Hi, this is Joint.com. Hi, this is Joint.com. মই আপোনালোকক নাজিয়ার জি পরিবেশ মানে টুডে আজির আজি 28 তারিখ হয় ডিসেম্বর 28 তারিখৰ মই এখন চিত্ৰতা কিন্তু ধৰিব বিচাৰিছো নাজিয়ার চিত্ৰখনত মই নাজিয়া কলেজ নিয়ালৰ পৰা যাত্ৰা আৰম্ভ কৰিছো ইমানে মানে দাঁত কুঙলিৰ মানে এক মানে পৰিবেশ সৃষ্টি হৈছে মই গুটে টাউনখন আপোনালোকক যিমান দূৰ পাৰো দেখাবলৈ চেষ্টা কৰিম আৰু গুটে টাউনখন মই এনেকুৱা এটা পৰিৱেশ সৃষ্টি হৈছে মানে যিটো পৰিৱেশ মানে আপুনি ভাবিবলৈ আচৰিত মানে ইমান দাঁত কুঁৱলি ক'তো মানুহ নাই আপোনালোকে দেখিছেনে গোটেই টাউনখন এটা মানে যিখন ছবি হৈছে যি এক মানে মিয়মান ছবি হৈছে মোৰ ঘড়ী কাটাত 5টা বাজিছে 5টা বজাৰ মোৰ ঘড়ী কাটাত যিখন ছবি হৈছে সঁচাকৈ ক'ব লাগিব যে হিটৰ প্ৰকোপ আপুনি দেখিছে লাইটৰ পোহৰটো মানে মোৰ গাড়ীৰ পোহৰো মই যথেষ্ট মানে দেখিছোঁ বুলি ক'ব নোৱাৰোঁ কিন্তু মই এই মুহূৰ্তত নাজিয়া টাউনৰ যি মানে মই আজিলৈকে মোৰ 35 ইয়েৰ্ছৰ মই এনেকুৱা এখন ছবি দেখা নাছিলোঁ যিখন ছবি মই আজি দেখিছোঁ ক'তো মানুহ নাই ক'তো শূন্য ফিচা কৰি কিন্তু দুই এখন গাড়ী আপোনালোকে দেখিছে যে দুই এখন গাড়ী ৰৈ আছে কাষে কাষে কিন্তু গোটেই টাউনখনৰ মানে যিটো এটা অৱস্থা যিটো মানে এক মানে পৰিৱেশ হৈছে সেই পৰিৱেশটো সঁচাকৈ ক'ব লাগিব যে মানে পৰিৱেশৰ মানে যি মানে হিটৰ প্ৰকোপ পৰিছে ক'তো মানে আজিলৈকে দেখা নাই যে মোৰ ঘড়ী কাটাত এই 5টা বাজিছে 5টা বজাত মানে এনেকুৱা এখন মই চিত্ৰ মানে দেখিব মানে পোৱা নাই এইটো কাৰণে মই নাজিয়া টাউনখন ধৰি ৰাখিব বিচাৰিলোঁ যে যিখন টাউনৰ মানে যিটো যাতায়াত যি যাতায়াতৰ মানে এটা মানে এখন স্থিৰচিত্ৰ হয় ইমান ব্যয়বহুল মানে ইমান হুলস্থুলীয়া বা গমগমীয়া পৰিৱেশখন আজি টাউনৰ মানে গোটেই টাউনৰ অৱস্থাটো মানে এনেকুৱা এটা মানে পৰ্যায়লৈ গৈছে যে এই 5টা বজাত হিটৰ এই হাড় কপোৱা দিনত ক'তো এটা মানুহ নাই মানে আৰু গোটেই টাউনখন একদম নিম্নমানৰ এক মানে পৰিৱেশলৈ মানে ৰূপান্তৰিত হৈছে য'ত মানে আপোনালোকে দেখিছে যে দোকানবিলাক প্ৰায় বন্ধ লাইটৰ পোহৰ দেখিছোঁ কিন্তু লাইটৰ পোহৰ আপুনি দাঁত ঘন কুঁৱলি মানে ঘন কুঁৱলিৰ কাৰণে মানে গোটেই মানে এনেকুৱা এটা পৰিৱেশ হৈছে ঘন কুঁৱলিৰ পৰা মানে কোনো মানুহ ওলাব পৰা নাই মানে আৰু গোটেই টাউনখনৰ অৱস্থা মানে এক মানে এনেকুৱা এটা পৰিৱেশলৈ ৰূপান্তৰিত হৈছে যিটো পৰিৱেশ আমি ক'বলৈ ক'ৰবাত দুই তিনিটা মানুহ আছে ক'ৰবাত চাৰিটাই কথা পাতিছে ক'ৰবাত ইম্পৰ্টেণ্ট মানুহ দুটাই ৰৈ আছে ক'ৰবাত চুপাৰ দুখনত মানুহ উঠাবলৈ আহি কোনোবাই ৰৈ আছে কিন্তু গোটেই টাউনখনৰ যিটো পৰিৱেশ আপোনালোকে দেখিছে যে হেল্ল' ফ্ৰেণ্ডছ হাই দিছ ইজ জয়েণ্ট.com মোৰ গাড়ীৰ হিটাম নিয়ন্ত্ৰণ যিটো যন্ত্ৰ আছে মই যন্ত্ৰটো এতিয়া মানে চাইঘাটত দি থৈছোঁ এনেকুৱা এখন ছবি মই দেখা নাছিলোঁ মোৰ জীৱনৰ আটাইতকৈ উল্লেখযোগ্য ছবি হ'ব এইখন ছবি হ'ব মই ঘৰমুৱা যাত্ৰাত মই আজি 28 তাৰিখ হয় ডিচেম্বৰ 28 তাৰিখত মোৰ 36 বছৰ গৰকা মোৰ বসন্তৰ জীৱনত মই কেতিয়াও দেখা নাছিলোঁ এনেকুৱা এখন এইখন ছবি মই সঁচাকৈ ক'ব লাগিব এক অদ্ভুত ছবি মই দেখিছোঁ আজি এই ছবিখন মানে মই মোৰ জীৱনত আটাইতকৈ উল্লেখযোগ্য ছবি বুলি মই লাইফটোত ধৰি ৰাখিব বিচাৰিছোঁ কিয়নো গম পাইনে এই ছবিখনত মই এটা বস্তু দেখিছোঁ কি গম পাইনে ঘৰমুৱা পথাৰত মই জীৱনৰ এনেকুৱা দাঁত কুঁৱলি আৱৰণ আজি 36 বছৰ হ'ল 36 বছৰত মই কেতিয়াও দেখা নাছিলোঁ এনেকুৱা এখন দাঁত কুঁৱলিৰ আৱৰণ মই মানে কোনোদিন পোৱা নাছিলোঁ আৰু চ' ফ্ৰেণ্ডছ এটা কথা ক'ম কুঁৱলি খুব পৰিছে ভিডিঅ'টোৰ জৰিয়তে এটা মেছেজ দিব পাৰিছোঁ হয়তো মেছেজ দিবলৈ যত্ন কৰিছোঁ বা চেষ্টা কৰিছোঁ স্থিৰ চিত্ৰ আমি সেইকাৰণে কিছুমান কথা সদায় ভাবিব লাগে যে প্ৰকৃতি আমাৰ ওপৰত ৰুষ্ট হয় প্ৰকৃতি তুষ্টও হয় কিন্তু আমি জীৱনত প্ৰকৃতিৰ ওপৰত আমাৰ গৰম দিলেও আমি গৰমত কওঁ প্ৰকৃতিক কওঁ যে প্ৰকৃতিয়ে আমাৰ ওপৰত মানে ৰুষ্ট হৈছে আৰু প্ৰকৃতিয়ে আমাৰ ওপৰত যেতিয়া সন্তুষ্ট হ'ব বা তুষ্টি হ'ব যেতিয়া আমি প্ৰকৃতিক আমি সন্তুষ্ট কৰিব পাৰিম আমি জীৱনত দেখা পোৱা নাছিলোঁ 36 বছৰ অভিজ্ঞতাৰ
কৈছো বা 15 ইয়ার্স অভিজ্ঞতাৰ পৰা কৈছো যে মৰাণত এনেকুৱা এটা পৰিৱেশ দেখা নাছিলোঁ, যিটো পৰিৱেশ মই ইউটিউবত ডালিছোঁ, ইউটিউবত আপডেট দিছোঁ, বা আজি নাজিয়া নগৰৰ যি এই পৰিৱেশ, নাজিয়া নগৰৰ পৰিৱেশটো মই অলপ দেৰি আগত মোৰ ইউটিউব চেনেলত মই আপলোড কৰিছোঁ। নাজিয়া নগৰৰ যিটো পৰিৱেশ, যে এই 5টা বজাৰত বা 6টা বজাত যিটো এটা পৰিৱেশ, সেইটো পৰিৱেশ মই জীৱনত কেতিয়াও দেখা নাছিলোঁ। আৰু টুডে, আজি ডেটত মই এটা কৈছোঁ, আজি 28 ডিচেম্বৰ এই তাৰিখটোত মই সদায় ৰাতি, বহুত ৰাতি 1-2 বজাৰতো ঘৰলৈ যাওঁ। মোৰ জীৱনৰ সদায় 1-2 বজাৰতে মই ঘৰ সোমাওঁ, বা 12, 10, 11, 9 যিমান 2 বজাৰ মোৰ লাষ্ট ডেট। কিন্তু মই জীৱনত এনেকুৱা এটা ডেট নেদেখিছিলোঁ যিটো ডেটত মই যে এনেকুৱা এটা পৰিৱেশ দেখিম, খুব মানে 5-6 বজাত বা 7টা বজাত দেখিম বুলি মই কেতিয়াও মানে ভবা নাছিলোঁ। আজি 5-6টা বজাত মই ঘৰমুৱা পৰিৱেশ হৈছোঁ। আপোনালোকে দেখিছে মোৰ গাড়ী পোহৰত, হয়তো আপোনালোকক অকণমান ফোকাচিং আহিব পাৰে। এখন গাড়ী পাৰ হৈ যাব মোৰ কাষেদি, আপোনালোকে চাবচোন মই তাৰ লাইটকেইটা দেখিবলৈ সৃষ্টি হোৱা নাই। কিন্তু আজিকালি গাড়ীবিলাকত ফগ লাইট যিহেতু দিছে, ফগ লাইটৰ ফলত আমাৰ গাড়ী উজ্জ্বল পোহৰ এটা দেখাইছে। কিন্তু নাজিয়া নগৰৰ যি পৰিৱেশ, হয়তো আপোনালোকক মই আজি কওঁ, এখন গাড়ী দেখিছে আপোনালোকে, এখন গাড়ী কিমান এটা লাইট জ্বলাই গৈছে, এই গাড়ীবিলাক দেখিছে আপুনি ফণ্টেকতে। নাজিয়া নগৰৰ যে দাৰ্জিলিং, নাজিয়া নগৰ যে ছুইজাৰলেণ্ডলৈ, নাজিয়া নগৰ যে ছুইজাৰলেণ্ডলৈ পৰিৱৰ্তন হ'ব বুলি ভবা নাছিলোঁ। কিন্তু টুডে ফ্ৰেণ্ডছ, এটা কথা ক'ব লাগিব যে সঁচাকৈ কুঁৱলী পৰিছে, সঁচাকৈ কুঁৱলী পৰিছে। মই মোৰ ভিডিঅ'টোৰ জৰিয়তে এটা মোৰ সহপাঠীসকলক ক'ব বিচাৰোঁ, গাড়ীখন খুব শ্ল'লি চলাব, আৰু গাড়ীখন মানে সঁচাকৈ কৈছোঁ, গাড়ী ময়ো হয়তো আস্তে আস্তে চলাইছো, কিন্তু লাইটবিলাক ধিমি ধামাকে জ্বলিছে। কিন্তু খুব সাৱধানে গাড়ীখন চলালে আমি সদায় ছেফটিৰ পৰা বাচোঁ। চ' ফ্ৰেণ্ডছ, এনেকুৱা এটা দিন দেখা নাছিলোঁ, কিন্তু এনেকুৱা এটা দিন কেলে দেখিছোঁ গম নাপাওঁ। কিন্তু সঁচাকৈ কৈছোঁ, মানে প্ৰকৃতিৰ কুঁৱলীটো দেখি বাৰু ভালেই লাগিছে, কিন্তু কুঁৱলীৰ পৰা ভাল আৰু বেয়া থাকিলে সদায় দুটা পৰিৱেশ হয়, ভাল আৰু বেয়াৰ মাজত যি মানে যিয়ে নহওক লাগে, খালি খুব সুন্দৰ হ'লে মানে আমি ভাল পাওঁ। গতিকে জীৱনত এনেকুৱা এটা দিন দেখা নাছিলোঁ, যিটো দিন আমাৰ ককাদেউতাবিলাকো আগতে কয় যে আমি এনেকুৱা এটা দিন দেখাই পোৱা নাছিলোঁ, আমি এনেকুৱা এটা দিন দেখিছিলোঁ। আমি হয়তো কৌতুহলী মনত সদায় ভাৱ জন্ম হৈ যে ককাদেউতাহঁতৰ কথা কওঁ, এই কৌতুহলী মনটোত যে তেনেকুৱা এটা দিন আমি পালোঁ এদিন, যে ভাল লাগিছিলে, ভাল পালোঁ এদিন। গতিকে তেনেকুৱা এটা কথা, গতিকে কি কাৰণে এনেকুৱা মানে ইমান ডাঠ কুঁৱলী, ইমান যে ঘন এটা চক্ৰ পৰিছে, সেইটো সঁচাকৈ মানে ভাবিবলৈ এক আচৰিত কথা, সঁচাকৈ জীৱনত দেখা নাই। এতিয়াও যদি মই গাড়ীখন চলাই গৈ আছোঁ, আপোনালোকে দেখিছে মই কি চলাইছোঁ কি নাই চলোৱা মই নাজানো। কিন্তু এইটোৰ কথাৰ মাজে আৰু এটা কথা ক'ব বিচাৰোঁ, যে অসম চৰকাৰ PWD বিভাগটোক এটা কথা ক'ব বিচাৰিছোঁ, যে তেখেতলোকে যে ৰাস্তাত যিবিলাক যে সৰু সৰু লাইট আমাৰ দিয়ে, সৰু সৰু ৰঙা লাইট দিয়ে, আমি সেই লাইটটোৰ জৰিয়তে মানে আমি গাড়ীখন চলাবলৈ সুবিধা পাওঁ। গতিকে তেখেতলোকলৈ এটা আহ্বান কৰিছোঁ যে অসম চৰকাৰক, যে PWDৰ বিভাগক, তেখেতলোকে যাতে গড়কাপ্তানী বিভাগে যে এই লাইটৰ যে সৰু সৰু মানে ৰাস্তাৰ কাষত যিটো লাইট দিয়ে, সেই লাইটটো দিলে মানে আমি গাড়ীখনৰ উমান পাওঁ আৰু গাড়ীখন চলাবলৈ সুবিধা হয়। চ' ফ্ৰেণ্ডছ, সকলোলৈকে ভিডিঅ'টো সামৰণি মাৰি, গাড়ীখন চলাবলৈ বহুত অসুবিধা হৈছে, আগত এখন গাড়ী গৈছে আপোনাৰ আপোনালোকে দেখিছে যে, গতিকে গাড়ীখন চলাবলৈ মই চেষ্টা কৰোঁ আপোনালোকৰ পৰা। ভিডিঅ'টো লৈ মই সামৰণি মাৰিছোঁ। বাই বাই, দিছ ইজ জয়ন্তৰ অসম। এটা কথা ক'ব বিচাৰোঁ সদায় সকলোলৈকে, সকলো সদায় ভালে থাকক, সুখী হওক আৰু সুন্দৰ হওক। সকলো যাতে মোৰ ভিডিঅ' যিবিলাকে চাই থাকে, সকলো সদায় সুকলমে থাকক আৰু সদায় এটা সুন্দৰ জীৱন যাপন কৰক। বাই বাই, দিছ ইজ জয়ন্তৰ অসম।